নমস্কাৰ, ইয়াৰ লাইভৰ ষ্টুডিঅ'ত মই কৃপাঞ্চল ৰাজবংশী। কোভিডৰ ভেকচিনৰ ক্ষেত্ৰত চৰকাৰে কোনো ব্যক্তিকে বাধ্য নকৰে, এই কথা উচ্চতম ন্যায়ালয়ক জানিবলৈ দিছে কেন্দ্ৰীয় চৰকাৰে। ভেকচিন লোৱাটো প্ৰতিজন ব্যক্তিৰে নিজস্ব ইচ্ছাৰ কথা। কেন্দ্ৰীয় চৰকাৰে এই কথা প্ৰকাশ কৰিছে উচ্চতম ন্যায়ালয়ৰ ওচৰত। আনহাতে নিৰ্দেশটোত ভেকচিন বাধ্যতামূলক নহয় বুলিও কয় কেন্দ্ৰীয় চৰকাৰে। কোভিডৰ টীকাকৰণ সন্দৰ্ভত ৰাজহুৱাকৈ বিজ্ঞাপন দিয়াৰ লগতে চৰকাৰে ব্যাপকভাৱে প্ৰচাৰ চলাই আহিছে। বিভিন্ন সামাজিক মাধ্যমযোগেও চৰকাৰে প্ৰচাৰ চলাইছে ভেকচিন সন্দৰ্ভত। মাননীয় উচ্চতম ন্যায়ালয়ক জনোৱা অনুসৰি কেন্দ্ৰীয় চৰকাৰে ভেকচিন নোলোৱাক লৈ কোনো ধৰণৰ SOP জাৰি কৰা নাই। দ্য ইউনিয়ন অৱ ইণ্ডিয়াই 2021 চনৰ 3 ডিচেম্বৰত উচ্চতম ন্যায়ালয়ত দাখিল কৰা এখন ৰাজহুৱা স্বাৰ্থজড়িত আবেদনৰ উত্তৰত কেন্দ্ৰীয় চৰকাৰে এই কথা জনাইছে উচ্চতম ন্যায়ালয়ক। প্ৰতিবন্ধী ব্যক্তিসকলৰ ক্ষেত্ৰত টীকাকৰণ বাধ্যতামূলক সম্পৰ্কীয় এক আবেদন দাখিল কৰা হৈছিল উচ্চতম ন্যায়ালয়ত। এতিয়া ভেকচিন ল'বলৈ কোনো ব্যক্তিকে বাধ্য নকৰে বুলি কেন্দ্ৰীয় চৰকাৰে জনাইছে, উচ্চতম ন্যায়ালয়ক জনাইছে কেন্দ্ৰই। ভেকচিন ল'বলৈ কাকো বাধ্য কৰা নহ'ব, এই কথা জনাইছে কেন্দ্ৰীয় চৰকাৰে। ৰাজহুৱা স্বাৰ্থজড়িত আবেদন দাখিল কৰিছিল তেওঁলোকে, আৰু তাৰ পাছতে এই কথা ঘোষণা কৰা হৈছে ভেকচিন ল'বলৈ কোনো ব্যক্তিকে বাধ্য কৰা নহয়, সেয়া নিজস্ব ইচ্ছাৰ কথা। তাৰ বাবে তেওঁলোকে ইতিমধ্যে বিজ্ঞাপনসমূহ জাৰি কৰিছে, ছ'চিয়েল মিডিয়া যোগেও তেওঁলোকে সকলোৰে মাজত সজাগতা সৃষ্টিৰ প্ৰয়াস কৰিছে। তাৰপিছতো যিসকলে ইচ্ছা অনুসৰি ল'ব বিচাৰে তেওঁলোকে ল'ব পাৰে ভেকচিন, যিসকলে নোৱাৰে তেওঁলোকে নোৱাৰে বুলি উচ্চতম ন্যায়ালয়ক ইতিমধ্যে কেন্দ্ৰই জনাইছে। শিল্পী লতা মংগেশকাৰৰ স্বাস্থ্যৰ অৱনতি ঘটিছে। কোভিডত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে বৰ্ষীয়ান শিল্পী লতা মংগেশকাৰ। বিগত এসপ্তাহ ধৰি চিকিৎসাধীন হৈ আছে কিংবদন্তী শিল্পীগৰাকী। মুম্বাইৰ ব্ৰিছ কেণ্ডি হাস্পতালত চিকিৎসাধীন হৈ থকা অৱস্থাতে ক্ৰমাৎ স্বাস্থ্যৰ অৱনতি ঘটিছে মংগেশকাৰৰ। অনুৰাগীক প্ৰাৰ্থনাৰ আহ্বান জনাইছে চিকিৎসকে। দেশজুৰি উৎকণ্ঠাত আছে এতিয়া লাখ লাখ অনুৰাগী। এতিয়াও সংকটজনক অৱস্থাতে আছে কিংবদন্তী শিল্পীগৰাকী। শিল্পী লতা মংগেশকাৰৰ স্বাস্থ্যৰ অৱনতি ঘটিছে এসপ্তাহজুৰি আমি এই খবৰ জনাইছিলোঁ আপোনালোকক। কিছুদিন পূৰ্বেই তেওঁ এইদৰে ব্ৰিছ কেণ্ডি হাস্পতালত চিকিৎসাধীন হৈছিল আৰু ক্ৰমাৎ মাজতে এবাৰ সুস্থ হৈছিল যদিও আকৌ এতিয়া সংকটমুক্ত হোৱাগৈ নাই, অতি সংকটজনক অৱস্থাত আছে, স্বাস্থ্যৰ অৱনতি ঘটিছে তেওঁৰ। বিগত এসপ্তাহ ধৰি তেওঁ এনেদৰে চিকিৎসাধীন হৈ আছে ব্ৰিছ কেণ্ডি হাস্পতালত। অনুৰাগীক প্ৰাৰ্থনাৰ বাবে আহ্বান জনাইছে চিকিৎসকে। উৎকণ্ঠাত আছে এতিয়া লাখ লাখ অনুৰাগী, সংকটজনক অৱস্থাত কিংবদন্তী শিল্পী। প্ৰখ্যাত কথক নৃত্যশিল্পী পণ্ডিত বিৰজু মহাৰাজৰ দেহাৱসান। হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু কথক নৃত্যশিল্পীগৰাকীৰ। 83 বছৰ বয়সত শেষ নিঃশ্বাস ত্যাগ পণ্ডিত বিৰজু মহাৰাজৰ। আৰু এই খবৰেও এতিয়া জোকাৰি গৈছে সমগ্ৰ দেশক। প্ৰখ্যাত এগৰাকী কথক নৃত্যশিল্পী পণ্ডিত বিৰজু মহাৰাজৰ দেহাৱসান ঘটিছে। 83 বছৰ বয়সত তেওঁৰ দেহাৱসান ঘটিছে। হৃদৰোগত আক্ৰান্ত হৈ আছিল কথক নৃত্যশিল্পীগৰাকী আৰু অৱশেষত তেওঁক মৃত্যুক আঁকোৱালি লয়, যি খবৰে শোকাহত কৰিছে এতিয়া দেশবাসীক। কাকপথাৰত নাহৰ ফুটুকীৰ সন্ত্ৰাস। নাহৰ ফুটুকীৰ আক্ৰমণত কিশোৰসহ আহত হৈছে দুজন। কাকপথাৰৰ কাঠবস্তি কিষাণ বস্তিত এই ঘটনাটো সংঘটিত হৈছে। আহত দুজনৰ নাম তিলক কিষাণ আৰু ৰত্ন কিষাণ। আহত দুয়োজনক চিকিৎসালয়ত সম্প্ৰতি ভৰ্তি কৰোৱা হৈছে। নিশাৰ এই ঘটনা, এয়া কাকপথাৰত নাহৰ ফুটুকীয়ে সন্ত্ৰাসৰ সৃষ্টি কৰিছিল। প্ৰথমতে কুকুৰ বুলি ভাবি ওচৰ চাপি গৈছিল, পাছত একেবাৰে ওচৰলৈ যাওঁতে গম পালে যে এইটো বাঘ, আৰু বাঘটোৱে সেই সময়ত ইহঁতক আহত কৰে। পিঠিত আৰু ডিঙিৰ কাষত এইদৰে আঘাত কৰা দেখিবলৈ পোৱা গৈছে, দৃশ্যত দেখুৱাইছোঁ News18ৰ দৰ্শকক টেলিভিশ্যনৰ পৰ্দাত। তিলক কিষাণ আৰু ৰত্ন কিষাণ দুয়োগৰাকীক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। কিছু সুস্থ হৈছে পূৰ্বতকৈ তেওঁলোকৰ স্বাস্থ্যৰ অৱস্থা। মানে এইফালে মই গৰুটো চাব গৈছিলোঁ, কালি অহা নাই, ল'ৰাটোৰ বেমাৰ সেইবোৰ আজি পাওঁ, জ্বৰ উঠা পিল খোৱা তাতে শুই থাক, মই যাওঁ। ভৰিত ইয়াত 12টা চিলাই পাইছে, এটা বাওঁ ভৰিটো আৰু শুঁটোত পইচা অকণ মলম দিলা বিন্দিচ লগাই থৈছে, আৰু ডিঙিত পাইছোঁ, তাৰপিছত পিঠিত পাইছোঁ। ল'ৰাকেইটাই দেখিলে আকৌ মৰা ছাগলীটো মৰা, তাৰপিছত সিহঁতি কুকুৰ বুলি কিনি চাই আছে, মানে কুকুৰ কুকুৰ বুলি চাই আছে। কুকুৰ চাই চাওঁতে মানে পিছত গম পালে যে বাঘ বুলি, ছাগলী দুটা মাৰিলে বাঘ। আজিয়ে প্ৰথম গম পাইছোঁ, আৰু কালি আজি গম পাইছোঁ, মানে আজিয়ে গম পাইছে গৰুটো লৈ গ'ল বুলি আমাৰ দিনত। কোভিডৰ গ্ৰাসত এতিয়া জালুকবাৰী আৰক্ষী থানাখনৰ ভাৰপ্ৰাপ্ত বিষয়াৰ লগতে 11গৰাকী আৰক্ষীৰ লোক আক্ৰান্ত হৈছে এতিয়া কোভিডত। কোভিড পৰিস্থিতিৰ বাবে খালী হৈ পৰিছে আৰক্ষী থানাখন। আৰু এইদৰে ৰাজ্যৰ ভিন্ন প্ৰান্তত যিধৰণে কোভিডৰ সংক্ৰমণ বৃদ্ধি পাইছে, একেদৰে দেখিবলৈ পোৱা গৈছে জালুকবাৰী থানাত এতিয়া আৰক্ষী প্ৰায়
সকলোবোৰে কোভিড পজিটিভ হৈছে। ভারপ্রাপ্ত বিষয়াগৰাকীর লগতে 11গৰাকী লোক আরক্ষীর লোক ইতিমধ্যে আক্রান্ত হয়েছে কোভিডত। অবশ্যে রাজ্যত সামান্য হ্রাস পাইছে কোভিড আক্রান্তর সংখ্যা। দেওবারে দৈনিক আক্রান্ত হয়েছে 2709গৰাকী। কামরূপ মহানগরতে 912গৰাকী কোভিড পজিটিভ হওয়ার খবর আহিছে। বিগত 24 ঘণ্টাত 5গৰাকীর কোভিডত মৃত্যু হওয়ার আহিছে খবর। অসমত আরোগ্যর হার হয়েছে 95.85% আর আক্রান্তর হার হয়েছে 8.99%। সামান্য হ্রাস পাইছে কোভিড আক্রান্তর সংখ্যা দেওবারের দিনটোত। দেওবারের দিনটোত 2709গৰাকী লোক আক্রান্ত হয়েছে। মহানগরীতে 912গৰাকী কোভিড পজিটিভ হওয়ার খবর আহিছে। 24 ঘণ্টাত 5গৰাকীর কোভিডত মৃত্যু হয়েছে। অসমত আরোগ্যর হার হয়েছে 95.85%, আক্রান্তর হার হয়েছে 8.99%। ৰাজহুৱা স্থান, চৰকাৰী কাৰ্যালয়, হোটেল, ৰেষ্টুৰা, বাছ, ৰেল আদিকে ধৰি বিভিন্ন ঠাইত দুপালি ভেকচিন নোলোৱা লোকসকল যাব নোৱাৰিব। চৰকাৰে জাৰি কৰা এই নিৰ্দেশনাৰ পিছত কেনেকৈ ৰূপায়ণ হৈছে এই নীতি নিৰ্দেশনা? সঁচাকৈয়ে মানি চলিছেনে চৰকাৰৰ নিৰ্দেশ? শোণিতপুৰৰ ঢেকিয়াজুলিৰ চিৰাজুলিস্থিত দৈনিক বজাৰৰ পৰিৱেশ যদি আপুনি চাই আচৰিত হ'ব। বজাৰখনত ব্যৱসায়ীসকলে প্ৰায়ভাগে দুপালি ভেকচিন লৈ ব্যৱসায় কৰি আছে, যদিও ভেকচিন লোৱা প্ৰমাণপত্ৰ চাবলৈ নো ভেকচিন নো এণ্ট্ৰি আদি ব্যৱস্থা কৰিবলৈ প্ৰশাসনৰ কোনো লোক ইয়াত উপস্থিত নোহোৱাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ব্যৱসায়ীসকলে। আৰু সেই সন্দৰ্ভত এক প্ৰতিবেদন যুগুত কৰিছে আমাৰ সাংবাদিক হৰেণ ভূমিজে। আগবঢ়াম। বিৰতিৰ পাছত পুনৰ স্বাগতম। চলিত বৰ্ষত ৰাজ্য চৰকাৰে ঘোষণা কৰা শিল্পী পেঞ্চন লাভ কৰিছে বজালী জিলাৰ পাটাচাৰকুছি সমষ্টিৰ একমাত্ৰ শিল্পী তথা লোকসংগীতৰ সম্ৰাট পাঠশালা কেন্দুগুৰিৰ নিবাসী বসন্ত পাটগিৰিয়ে। লোকগীতৰ সম্ৰাট বসন্ত পাটগিৰিয়ে শিল্পী পেঞ্চন লাভ কৰাৰ পিছত বসন্ত পাটগিৰিৰ বাসভৱনত কেবিনেট মন্ত্ৰী ৰঞ্জিত দাস উপস্থিত হৈ বসন্ত পাটগিৰিক উষ্ম অভিনন্দন জনায়। শিল্পীগৰাকীক লৈ ভ্ৰাম্যমান থিয়েটাৰৰ ইতিহাস সম্বলিত সামগ্ৰীৰ এটা সংগ্ৰহালয় স্থাপনৰো পোষকতা কৰে মন্ত্ৰী ৰঞ্জিত দাসে। বসন্ত পাটগিৰিয়ে শিল্পী পেঞ্চন লাভ কৰি আনন্দিত হোৱা বুলি প্ৰকাশ কৰিলে সাংবাদিকৰ আগত। লোকসংগীতৰ সম্ৰাট বসন্ত পাটগিৰিৰ বাসভৱনৰ পৰা সাংবাদিক ধ্ৰুৱজ্যোতি তালুকদাৰৰ এক বিশেষ প্ৰতিবেদন আগবঢ়াম। চৰকাৰে ঘোষণা কৰা শিল্পী পেঞ্চন বজালীৰ একমাত্ৰ শিল্পী লোকগীত সম্ৰাট বসন্ত পাটগিৰিক ইতিমধ্যে প্ৰদান কৰা হৈছে আৰু ঘোষণা হৈছে যে বসন্ত পাটগিৰিলৈ এক শিল্পী পেঞ্চন ইতিমধ্যে ৰাজ্য চৰকাৰে প্ৰদান কৰিছে। বসন্ত পাটগিৰিৰ গৃহত আহি ইতিমধ্যে উপস্থিত হৈছে কেবিনেট মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়া আৰু ইতিমধ্যে তেওঁক সম্বৰ্ধনা জনাইছে। আৰু আমাৰ লগত আছে বসন্ত পাটগিৰি, তেওঁৰ পৰা জানিব পাৰিম যিহেতু ৰাজ্য চৰকাৰে এটা সন্মান দিছে, শিল্পী পেঞ্চন আপোনালৈ প্ৰদান কৰিছে, কেনেকুৱা অনুভৱ এই মুহূৰ্তত? মই বহুত ভাগ্যৱান বুলি ভাবিছোঁ এইকাৰণে যে অসম চৰকাৰে মোক আৰু মোৰ মই চাইছোঁ পেপাৰখন যে প্ৰথম নামটো মোৰ আহিছে, সেইটো এটা বৰ সৌভাগ্যৰ কথা। আৰু মই যি সাধনা বুলি মই নকওঁ, মই এইটো কৰ্তব্য বুলি ভাবিছোঁ যে সৰুৰ পৰা মই লোকগীত গাইছোঁ। লোকগীতৰ ক্ষেত্ৰখনত, লোকসংগীত, লোকগীত নহয় লোকসংগীত, বিভিন্ন ধৰণৰ লোকগীত গাওঁ মই। এই ক্ষেত্ৰখনত যিমান পাৰোঁ মই যোগাৰ কৰি বা তাক সংৰক্ষণ কৰাৰ কাৰণে বহুত চেষ্টা কৰিছোঁ। মোৰ ইয়াতে নহয়, অকল বিভিন্ন ঠাইত মই সৰুকালৰ পৰা যেতিয়া গান গাইছোঁ বহুত কষ্ট খাইছোঁ, য'ত ঘৰত মই ভাত নাই, তেতিয়া চাউল নাই। আপোনাক চৰকাৰে স্বীকৃতি দিছে, এই স্বীকৃতিটো একেবাৰে মই চৰকাৰক অশেষ ধন্যবাদ জনাইছোঁ আৰু লগতে আমাৰ স্থানীয় MLA আৰু মন্ত্ৰী মহোদয়ক মই অশেষ ধন্যবাদ জনাইছোঁ, মই চিৰকৃতজ্ঞ হৈ ৰৈছোঁ। হয়, মন্ত্ৰী ৰঞ্জিত দাস তথা স্থানীয় বিধায়ক তেখেতক ইতিমধ্যে ধন্যবাদ জনাইছে আৰু মন্ত্ৰী আমাৰ লগত উপস্থিত আছে। ৰঞ্জিত দাস, তেওঁৰ পৰা জানিব বিচাৰিম যিহেতু বজালী বা পাটাচাকুচি সমষ্টিৰ এই শিল্পীগৰাকী শিল্পী পেঞ্চন প্ৰদান কৰা হৈছে, আপুনি সম্বৰ্ধনা জনাইছে, কি কয়? লোকসংগীত, লোককথা আৰু লোক সংস্কৃতিৰ এগৰাকী অন্যতম সাধক বসন্ত পাটগিৰি ডাঙৰীয়া অকল পাটাচাকুচি বা বজালীৰে সন্তান নহয়, তেওঁ আমাৰ সমগ্ৰ অসমৰে সম্পদ। আৰু এইগৰাকী ব্যক্তিক অসম চৰকাৰে এইবাৰ শিল্পী পেঞ্চন আগবঢ়োৱাৰ কাৰণে মই মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু সাংস্কৃতিক মন্ত্ৰী বিমল বৰা ডাঙৰীয়াক আন্তৰিক ধন্যবাদ জনাইছোঁ। এই উপযুক্ত সময়ত উপযুক্ত ব্যক্তি এজনক তেওঁলোকে বিবেচনা কৰি পেলাই যি স্বীকৃতি আছিলে
এই স্বীকৃতি অকল বসন্ত পাটগিৰিৰ কাৰণে নহয়, সমগ্ৰ বজালীৰ কাৰণে, সমগ্ৰ লোক সংস্কৃতিৰ কাৰণে, লোকগীতৰ কাৰণে, লোককথাৰ কাৰণে এয়া স্বীকৃতি। দেৱদাসী নৃত্যৰ ক্ষেত্ৰত বজালীৰ নাম উজ্বলি আছে এতিয়াও, কিন্তু দেৱদাসী নৃত্যৰ কিছু শিল্পীক ইতিমধ্যে শিল্পী পেঞ্চন দিয়া হৈছে, কিন্তু দুই এগৰাকী এতিয়াও বঞ্চিত হৈ আছে, এইসকল শিল্পীৰ কাৰণে কিবা ব্যৱস্থা ল'ব নেকি? অকল দেৱদাসী শিল্পী বুলি নহয়, যেনেকুৱা আমাৰ পুতুলা নাচৰ শিল্পী বা ওজাপালিৰ শিল্পী, তেনেকুৱাও বহুত বঞ্চিত হৈ আছে। যদিও এইবাৰ চৰকাৰে যিহেতু শিল্পী পেঞ্চনৰ সংখ্যাটো কমাই দিছে, আৰু যিহেতু আমাৰ চৰকাৰে ইতিমধ্যে শিল্পীসকলক সন্মান দিয়াৰ ক্ষেত্ৰত যথেষ্ট ব্যৱস্থা কৰিছে, আজি কিছুদিন আগতে কেইবা হাজাৰ শিল্পীক 50,000 টকা এককালীনো দিছিলে। আৰু যিহেতু বয়সৰো কথা থাকে, কাৰণ 60 ঊৰ্ধত হ'ব লাগিব, আৰু লগতে যদি ভাল আইন কাম থাকে তেতিয়াহ'লে সাধাৰণতে কিছু শিল্পী এভয়েডো হৈ যায়। তো যিসকল ৰৈ আছে, মই ভাবোঁ তেনেকুৱা পুতুলা নাচৰে হওক বা দেৱদাসী নৃত্যৰে হওক বা ওজাপালিৰে হওক, এইবোৰো আগন্তুক দিনত বিবেচনালৈ আহিব বুলি মই ভাবোঁ। ধন্যবাদ। ধুবুৰীৰ গোলকগঞ্জ বিধানসভা সমষ্টিৰ কুমাৰগঞ্জ আলুকঝাৰী সংযোগী পথত গদাধৰ নদীৰ ওপৰত থকা এখন বাঁহৰ দলঙে উদগাই দিছে ৰাজ্যৰ উন্নয়নৰ ধাৰাটোক। স্থানীয় ৰাইজৰ দান বৰঙণিৰে নিৰ্মাণ কৰা হৈছে এখন বাঁহৰ দলং। প্ৰতি বছৰে এনেদৰে ৰাইজে নিজৰ গাঁঠিৰ দন ভাঙি বাঁহৰ দলং নিৰ্মাণ কৰি বহিঃজগতৰ লগতে সম্পৰ্ক অব্যাহত ৰাখে। জৰাজীৰ্ণ বাঁহৰ দলঙেৰে গাঁৱৰ সহস্ৰাধিক ৰাইজ আৰু ঐতিহাসিক মহামায়া মন্দিৰলৈ যাতায়াত কৰে। বহু সময়ত দুৰ্ঘটনা সংঘটিত হৈ আহত হ'ব লগা হৈছে ছাত্ৰ ছাত্ৰী তথা স্থানীয় ৰাইজো। কেইবা দশক ধৰি এনেদৰে যাতায়াত অব্যাহত ৰাখিছে অঞ্চলটোৰ ৰাইজে। এই পৰ্যন্ত স্থানীয় বিধায়ক তথা গড়কাপ্তানী বিভাগে এতিয়ালৈকে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ তুলিছে ৰাইজে। পথ ব্যৱস্থা আছে আমাৰ এইখনে মানে ভঙা আছিঙা দলং, আৰু ইয়াত এই গাঁওখনত আমাৰ ঐতিহাসিক মহামায়া মন্দিৰ আছে। বছৰত যেতিয়া মেলা হয়, মেলাৰ সময়ত লক্ষাধিক ভক্তৰ সমাগম হয় আৰু প্ৰতিদিনে আমাৰ এই ঐতিহাসিক মহামায়া মন্দিৰত যাত্ৰী অহা যোৱা কৰি থাকে। কিন্তু আমাৰ PWD ডিকে ৰোড ৰাস্তাৰ পৰা আমাৰ মহামায়া মন্দিৰ যাওঁতে যিখন আমাৰ ৰাস্তা আছে, একমাত্ৰ পথ এইখন, আৰু এই একমাত্ৰ পথত মানে আমাৰ গদাধৰ নৈৰ ওপৰত আছে এইখন দলং। এইখন দলং আপোনালোকে দেখিলে মানে গম পাব যে ইয়াত আমি কেনেকৈ অহা যোৱা কৰোঁ বা যাত্ৰীসকলে কেনেকৈ অহা যোৱা কৰি আছে। নিশা দিশপুৰ থানাত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। থানাৰ ভিতৰত উদ্ভণ্ডালি কৰিছে এগৰাকী সেনা বিষয়াৰ পত্নীয়ে। আৰক্ষীক অভব্য আচৰণ তথা আক্ৰমণ কৰিছে সুৰাসক্ত মহিলাগৰাকীয়ে। সুৰাসক্ত অৱস্থাত দিশপুৰ আৰক্ষীয়ে আটক কৰিছিল স্বামী স্ত্ৰীক। মুখ্যমন্ত্ৰীৰ সুৰাপায়ী চালকৰ বিৰুদ্ধে অভিযান চলোৱাৰ নিৰ্দেশ দিয়াৰ পিছতে দৈনিক অভিযান চলাইছিল আৰক্ষীয়ে। তালাচীত সুৰাপান কৰি অহা স্বামী স্ত্ৰীক আটক কৰে আৰক্ষীয়ে। নিজকে সেনাৰ বিষয়া বুলি চিনাকি দিয়া দম্পতীয়ে থানাৰ ভিতৰত সৃষ্টি কৰে অভাৱনীয় পৰিৱেশৰ। অৱশেষত মহিলাৰ দুৰ্ব্যৱহাৰৰ মাজতে দুয়োকে স্বাস্থ্য পৰীক্ষাৰ বাবে লৈ যায় আৰক্ষীয়ে। সুৰাসক্ত স্বামী স্ত্ৰীৰ বিৰুদ্ধে দিশপুৰ আৰক্ষীয়ে নিজাববীয়াকৈ গোচৰো ৰুজু কৰিছে। এড্ৰেছ দেখুৱাইছো, নিজকে সেনা বিষয়াৰ বুলি পৰিচয় দিছে আৰু তাৰ পাছতে এইদৰে সুৰামত্ত এগৰাকী মহিলাই আৰক্ষীক অভব্য আচৰণ কৰিছে। আমি এম্বিয়েন্সসমূহ শুনাব চেষ্টা কৰিম। এদৰে নিশা সুৰামত্ত মহিলাগৰাকীয়ে উদ্ভণ্ডালি কৰাৰ অভিযোগ তোলে। তাৰপিছতে আৰক্ষীয়ে তেওঁক স্বাস্থ্য পৰীক্ষাৰ বাবে লৈ যায় দম্পতীহালক। নিজকে সেনা বিষয়াৰ পত্নী আৰু সেনা বিষয়া বুলি পৰিচয় দিছিল এগৰাকী মহিলাই। শিল্পী দিৱসৰ প্ৰাক্ষণত শিল্পী পেঞ্চন ঘোষণা কৰিছে চৰকাৰে। এইবাৰ 50 চৰকাৰে দিব শিল্পী পেঞ্চন। মাহে 8,000 টকাকৈ পাব শিল্পী পেঞ্চন। 150 শিল্পীলৈ বাৰ্ষিক পেঞ্চনো ঘোষণা কৰা হৈছে। বাৰ্ষিক পেঞ্চনত থাকিব 50,000 টকা। 18 প্ৰয়াত শিল্পীৰ পৰিয়াললৈ 50,000 টকাকৈ এককালীন সাহায্য আগবঢ়োৱা হ'ব। অপূৰ্ণা বৰুৱা আৰু পুলক বেনাৰ্জীলৈ শিল্পী বঁটা। বঁটাত থাকিব নগদ 2,00,000 টকা, প্ৰশস্তি পত্ৰ, চেলেং চাদৰ। অবিনাশ শৰ্মালৈ নটসূৰ্য ফণী শৰ্মা বঁটা, বিষ্ণুৰাম বঁটা সোণাৰাম নাথ আৰু দ্ৰোণ ভূঞালৈ, বীৰ ৰাঘৱ মৰাণ বঁটা আগবঢ়োৱা হ'ব উপেন ৰফা হাকচামক।
আজি কলাক্ষেত্ৰত আয়োজিত হবলগা শিল্পী দিৱসত প্ৰদান কৰা হ'ব এই বঁটাসমূহ, য'ত উপস্থিত থাকিব মুখ্যমন্ত্ৰীগৰাকী আৰু 4 বজাৰ লগে লগে কেন্দ্ৰীয়ভাৱে আয়োজন কৰা এই শিল্পী দিৱসৰ অনুষ্ঠানত এইসমূহ বঁটা প্ৰদান কৰা হ'ব। আমি এইবাৰ 50 গৰাকী শিল্পীলৈ শিল্পী পেঞ্চন আমি প্ৰদান কৰিম আৰু ঠিক তেনেধৰণেৰে বিভিন্ন ক্ষেত্ৰত যিসকল ব্যক্তিয়ে তেখেতসকলৰ অৱদান সমাজখনলৈ আগবঢ়াইছে 150 গৰাকী ব্যক্তিক বাৰ্ষিক শিল্পী সন্মান এইবছৰ আমি প্ৰদান কৰিম। 18 গৰাকী প্ৰয়াত শিল্পীৰ পত্নীক আমি এককালীনকে 50,000 ধনেৰে আমি তেখেতসকলক সন্মানিত কৰিম আৰু তাৰ লগে লগে অহা কালিলৈ 4 বজাত অনুষ্ঠিত হ'বলগা এই শিল্পী দিৱসত, য'ত অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মুখ্য অতিথিৰূপে অংশগ্ৰহণ কৰিব, উক্ত অনুষ্ঠানত প্ৰত্যেক বছৰে অসম চৰকাৰে প্ৰদান কৰি অহা শিল্পী বঁটা ডক্টৰ অপৰ্ণা বুজৰবৰুৱা আৰু পুলক বেনাৰ্জী ডাঙৰীয়াক আমি এই সন্মানেৰে সন্মানিত কৰিম।